মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই গুণবিকাশ তোমালোকক ফ্লিপ ক্লাছৰুমলৈ স্বাগতম জনাইছো। আজি আমি এটা দ্বিঘাত সমীকৰণ কেনেকৈ সমাধান কৰে তাৰ ওপৰত আলোচনা কৰিম। তিনিটা পদ্ধতিৰে এটা দ্বিঘাত সমীকৰণ সমাধান কৰা হয়। উৎপাদক বিশ্লেষণ পদ্ধতি, মেথড অফ ফেক্টৰাইজেশ্যন, বৰ্গ সম্পূৰণ পদ্ধতি, মেথড অফ কমপ্লিটিং আ পাৰফেক্ট স্কুৱেৰ আৰু দ্বিঘাত সূত্ৰ অৰ্থাৎ quadratic ফৰ্মুলা। আজি আমি কেৱল বৰ্গ সম্পূৰণ পদ্ধতিৰ ওপৰতে বিশদভাৱে আলোচনা কৰিম। আহাচোন তেন্তে আমি আলোচনাৰ মাজলৈ আগবাঢ়ি যাওঁ। এলজেব্ৰিকেলি অৰ্থাৎ বীজগাণিতিকভাৱে যেতিয়া এটা দ্বিঘাত সমীকৰণ বৰ্গ সম্পূৰণ কৰি সমাধান কৰা হয়, সেয়া কৰিবলৈও আকৌ আমাৰ লগত দুটা ৱে থাকে। ax² + bx + c = 0 য'ত a শূন্য নহয় এটা দ্বিঘাত সমীকৰণ বিবেচনা কৰোঁ। তেতিয়াহ'লে প্ৰথম যিটো ৱে আছে তাৰ মতে আমি কি কৰিম যে গোটেই quadratic equationটো আমি a ৰে হৰণ কৰি দিম। তাৰপিছত আমি কি কৰোঁ যে x² + bx আমি p + q² আৰ্হিক প্ৰকাশ কৰিবলৈ চেষ্টা কৰোঁ। দ্বিতীয় পদ্ধতিটো মতে আমি কি কৰোঁ যে the whole quadratic equationটোক আমি 4a ৰে মাল্টিপ্লাই অৰ্থাৎ পূৰণ কৰি দিওঁ আৰু তাৰ পিছৰ ষ্টেপটো ইয়াৰ দৰে একেই হয়। প্ৰথম পদ্ধতিৰে বৰ্গ সম্পূৰণ কৰিবৰ বাবে মই এটা নিৰ্দিষ্ট দ্বিঘাত সমীকৰণ অৰ্থাৎ quadratic equation ইয়াতে কনসিডাৰ কৰিছোঁ। সেয়া হৈছে 2x² - 7x + 3 = 0। এই পদ্ধতিটো মতে প্ৰথমতে আমি a ৰে হৰণ কৰিব লাগে। এই ক্ষেত্ৰত a হৈছে 2। আমি জানো যে a x² সহগ, গতিকে আমি 2 ৰে সমুদায় quadratic equationটো এতিয়া ডিভাইড কৰি দিম। So let me divide it 2x² by 2 minus 7x by 2 plus 3 by 2 equals 0 by 2. 2 cancel out. আমি পালো x² minus 7x by 2 plus 3 by 2 equals 0. আমি first step to কৰিলো। এটা সেকেন্ড স্টেপটো কাম কৈছিলে যে express ax² + bx in terms of p + q whole square অৰ্থাৎ এই দুটা পদ এই ক্ষেত্ৰত আমাৰ কি হ'ব 2x² - 7x। এই পদ দুটা আমি এতিয়া p + q whole square আৰ্হিত প্ৰকাশ কৰিম। আমি জানো যে p + q whole square আমি তেতিয়াহে প্ৰকাশ কৰিব পাৰিম যেতিয়া তাত থাকিব p² plus twice pq plus q² অৰ্থাৎ আমাক দুটা পূৰ্ণবৰ্গ লাগিব, সেইকেইটা হৈছে p² আৰু q²। এই যে আমি 2 ৰে ইয়াত ডিভাইড এই কাৰণে কৰিলো যাতে ইয়াত আমি এটা পূৰ্ণবৰ্গ পাওঁ। যেহেতু twice x² পূৰ্ণবৰ্গ নাছিল, x² কিন্তু হয়, গতিকে এতিয়া লক্ষ্য কৰা ইয়াতে আমি x the whole square এটা পাৰফেক্ট স্কয়াৰ পালো। আমাক এতিয়া ইয়াতে 2 এটা লাগে, 2 as a factor লাগে, বাট ইয়াতো যেহেতু নাই গতিকে আমি এৰেঞ্জ কৰিব লাগিব। কেনেকৈ কৰিম? -2 এটা মই 7x ৰ লগত পূৰণ কৰি দিলো। কিন্তু আমি জানো যে যদি মই পূৰণ কৰিছো তেন্তে মই হৰণ কৰি দিব লাগিব, তেতিয়াহে ইকুয়াল হৈ থাকিব। গতিকে আমি কি কৰিলো ইয়াত 2 এটা পূৰণ কৰিলো আৰু 2 এটা হৰণ কৰিলো। বাকি 7x by 2 একেই আছে। আমি কৈছো যে ইয়াত আমি এই ধ্ৰুবক পদটো যিটো কনস্ট্যান্ট টাৰ্ম তাতে থাকে আমি তাক সাধাৰণতে ব্যৱহাৰ নকৰো। এতিয়া আমি কি কৰিম যে x whole square minus আমাক যেটো twice pq লাগে, গতিকে এই 2 টো ইয়ালে লিখিম। এই p টো আমি পালো as a x², so ইয়ালে 2.x এইটোৱে ইয়ালে লিখো। বাকি যি থাকি আহিলে কি থাকি আহিলে এইটো থাকি আহিলে, তাৰ মানে কি থাকি আহিলে it is 7/4। এতিয়া ইয়াত যদি আমি p + q whole square আৰ্হিক প্ৰকাশ কৰিবলৈ যাওঁ তেতিয়াহলে ইয়াত যদি মই p বুলি ভাবো তেতিয়াহলে p² - 2pq q স্থানত
আমি পালো 7/4 আমি জানো আমাক q স্কয়ার লাগে ঠিক আছে গতিকে আমি কি কৰিম ইয়াত 7/4 হোল স্কয়ার আমাক যেটো লাগে আমি পাতি দিলো কিন্তু 7/4 হোল স্কয়ার যেটো ইয়াতে নাই সেই কাৰণে আমি ইয়াতে মাইনাস কৰি দিম 7/4 হোল স্কয়ার প্লাস কৰিলো সো মাইনাস কৰি দিম ইনটু কৰিছো সো ডিভাইড কৰি দিলো ইকুয়ালিটি মেইনটেইন কৰিব লাগিব নহয় জানো এই প্লাস 3/2 থাকিবলৈ দিয়া যেনে ধৰণে আছে মন কৰা ইয়াৰ পৰা যদি আমি ইয়ালৈকে লক্ষ্য কৰো তেতিয়া আমি এটা পারফেক্ট স্কয়ার পাই গলো কি হেতু ইট ইজ x minus 7/4 whole square এই দুটা আমি কোন পক্ষলে পক্ষান্তর কৰি দিম 7/4 whole square minus 3/2 আমি এতিয়া বোৰ্ডখন মুহাৰিব লাগিব আৰু ওপৰলৈকে আমি যাম গৈ তো আমি কি পালো this implies that x minus 7/4 whole square equals eto ami square open kori dilu 49 divided by 16 minus 3/2 to ami ki palu goi x minus 7/4 whole square equal to 16 ami LCM lolu 49 minus 24 tomaloke jana ebla koribo 7/4 whole square equals 25/16 মই বোৰ্ডখন সম্পূৰ্ণৰূপে ক্লিয়াৰ কৰি লওঁ এতিয়া আমি x minus 7/4 equals আমি জানো বৰ্গৰ বৰ্গমূল সদায় দুটা থাকে এটা পজিটিভ স্কয়াৰ আৰু নেগেটিভ স্কয়াৰ গতিকে আমি প্লাস দিব লাগিব মাইনাস দিব লাগিব ইয়া প্লাস অর মাইনাস বুলি কয় স্কয়াৰ ৰুট অফ 25/16 This implies that x equals a2 আমি ট্রান্সপোজ কৰি দিলো উপপক্ষলৈ প্লাস or minus 5/4 therefore আমি এবাৰ পজিটিভ স্কয়াৰ ৰুট লম পজিটিভ লম 5/4 or 7/4 it is 7/4 plus 5/4 and 7/4 minus 5/4 আৰু যেটো আমি সলভ কৰিলে পাম গৈ 3 পাম or বা এটো 1/2 পাম যেটো তোমালোকে কৰিব নিজে পাৰিবা গতিকে আমি দেখিলো যে প্ৰথম পদ্ধতিটো আমি a ডিভাইড কৰিলো তাৰ পিছত যেটা ফার্স্ট সেকেন্ড ডিগ্রি ফার্স্ট ডিগ্রি টার্মটা ব্যবহার করি আমি p एक्चुअली মই তো প্লাস অর মাইনাস দি দিব পাৰো প্লাস অর মাইনাস ইউ নো হোল স্কয়ার ফর্মুলা প্রকাশ কৰি এটা দ্বিঘাত সমীকৰণ বৰ্গ সম্পূৰ্ণ কৰিলো আৰু তাৰ সমাধান কৰিলো এবাৰ আমি দ্বিতীয়টো পদ্ধতি আলোচনা কৰিব খুজিছো দ্বিতীয় পদ্ধতিটো আমি পুনৰবাৰ মনত পেলাই দিও যে প্ৰথমতে 4a ৰে the whole quadratic equation to আমি মাল্টিপ্লাই কৰিম আৰু তাৰ পিছতো ইয়াৰ আগত কৰা প্ৰসিডিউৰ সম্পূৰ্ণ একে ইয়াতে a ৰ স্থানত আছে 2 গতিকে a যদি 2 হয় তেন্তে 4a সমান হ'ব 4 into 2 that is 8 গতিকে ইয়াত আমি 8 এৰে the whole quadratic equation to প্ৰথমতে মাল্টিপ্লাই কৰিব লাগিব look at here so let me multiply the whole quadratic equation by 8 okay so what do I get it is আমি distributive property পতাই দিও এটো পূৰণ কৰিম এটো পূৰণ কৰিম so 16x squared minus 56x plus 24 equals 0 এতিয়া আমি ফার্স্ট স্টেপটো আমাৰ হৈ গল সেকেন্ড স্টেপটো কৈছে যে এই দুটা সেকেন্ড ডিগ্রি আৰু ফার্স্ট ডিগ্রি টার্ম দুটা ব্যৱহাৰ কৰি we have p plus or minus q whole square ফর্মত আমি এক্সপ্ৰেস কৰিম আমি জানো যে p plus q whole square হওক বা p minus q whole square হওক আমাক দুটা পারফেক্ট স্কয়ার লাগে p square and q square তো ইয়াত এটা আমি at least পালো কেলে কি 16x square মানে 4x whole square minus এই পদ্ধতিটো যথেষ্ট সুবিধা আছে কাৰণ আমি অলপ আগৰ যেটো পদ্ধতি আছিল তাক আমি দুইটো মেনেজ কৰিবলগীয়া আছিল ইয়াত কিন্তু দুই তোমালোকে গ্যাৰান্টি সদায় পাবা গতিকে ইয়াত আমি কি কৰো ইয়াত যেহেতু 56 as we know it is an even number so আমাৰ তাতে 2 as a factor আছে so 2 into এটো পাতি ললো আমি 4x you know হনা তো 2 into 4x কিমান হল 8x হল 8x ৰ লগত 7 মাল্টিপ্লাই কৰিলে 56x পোৱা যাব so into 7
গতিকে এই দুটা তুমি লক্ষ্য কৰা যে a স্কয়াৰ যদি আমি 4x ক ধৰো মানে p স্কয়াৰ এই ক্ষেত্ৰত তেতিয়া হলে টুৱাইস pq কি হ'ব p জায়গাত পৰিলে 4x q জায়গাত 7 আমাক যেহেতু q স্কয়াৰ লাগে গতিকে ইয়াত প্লাস 7 স্কয়াৰ ইয়াত 7 স্কয়াৰ নাই সমতা ৰক্ষা কৰিব লাগিব we have to maintain the equality right so আমি ইয়াতে -7 স্কয়াৰ বিয়োগ কৰি দিলো আমি ধ্ৰুৱকটো কনস্ট্যান্টক আমি সাধাৰণতে ইউজ নকৰো so constant should be like that বুজি পাইছা ইয়াৰ পৰা ইয়ালৈকে লক্ষ্য কৰা এটো কি হ'ল a অৰ্থাৎ p q দা হোল স্কয়াৰ ফৰ্মুলা কৰিলে গতিকে 4x - 7 দা হোল স্কয়াৰ এই কেইটা আমি রাইট হ্যান্ড সাইডলৈ ট্রান্সপোজ কৰি দিও ইয়াক ট্রান্সপোজ কৰিলে 7 স্কয়াৰ মাইনাস আসলে প্লাস হ'ল 24 প্লাস আসলে মাইনাস হ'ল so it is 4x - 7 the whole square equal to 25 হবে কেলে 7 7 49 minus ya মই জানো তোমালোকে কৰিব পাৰিবা 4x - 7 equals plus minus 2 to power 25 so 4x equals 7 plus or minus 2 to power 25 মই বোৰ্ডখন মোহাৰি দিব লাগিব okay so we got x equals 4 to multiply হৈছে ট্রান্সপোজ কৰিলে divide হৈ যাব 7 plus or minus 25 or square root is 5 divided by 4 therefore x equals 7 এবাৰ প্লাস ললো আৰু এবাৰ মাইনাস ললো গতিকে আমি কি পালো পুনৰ 3,1/2 পাবলৈ সক্ষম হলো এই দুয়োটা পদ্ধতিতে তোমালোকে নিজে চাই লবা কোনটো পদ্ধতিত তোমালোকৰ সহজ হ'ল এতিয়া আমি জিওমেট্ৰিক্যালি এটা দ্বিঘাত সমীকৰণক কেনেকৈ কমপ্লিটিং স্কয়াৰ কৰিম তাৰ ওপৰত আলোচনা কৰিম আৰু তাৰ বাবে I am considering another quadratic equation which is x squared plus 6x minus 7 equals 0 এতিয়া আমি চিন্তা কৰিব লাগিব যে এই x স্কয়াৰক আমি জিওমেট্ৰিক ভাৱে কেনেকৈ প্ৰকাশ কৰিব পাৰো আমি জানো যে x স্কয়াৰক আমি এটা x বাহু দৈৰ্ঘ্যৰ স্কয়াৰ হিচাপে প্ৰকাশ কৰিব পাৰো কাৰণ x বাহু দৈৰ্ঘ্য এটা বৰ্গৰ কালি হ'ব x স্কয়াৰ like the same way এই যে 6x আছে 6x ক আমি এনে ধৰণৰ এটা ৰেক্টেংগল বুলি কল্পনা কৰিব পাৰো যাৰ লেন্থ হৈছে 6 ইউনিট আৰু ব্ৰেডথ হৈছে x ইউনিট অৰ্থাৎ দীঘ 6 একক আৰু প্ৰস্থ x একক যেহেতু সেকেন্ড স্টেপটো মন কৰা যেহেতু x স্কয়াৰ প্লাস 6x হৈ আছে গতিকে আমি এই জিওমেট্ৰিক চিত্ৰ দুটা ইয়াতে সংযোগ কৰি দিলো নিশ্চয় বুজি পাইছা এবাৰ কি কৰিলো তৃতীয় স্টেপত আমি x স্কয়াৰ প্লাস 6x ক এই জিওমেট্ৰিক যেটো চিত্ৰ আছে এই জিওমেট্ৰিক চিত্ৰটোক আমি ইয়াৰ পৰা ইয়ালৈকে 6 আছিল তো আমি একেবাৰে হু মাজত সমানে সমানে ইয়াৰ পৰা ইয়ালৈকে 3 ইয়াৰ পৰা ইয়ালৈকে 3 ভাগে ভাগ কৰি দিলো তাৰ পিছত কি কৰিলো চতুৰ্থ স্টেপত চোৱা এই যেটো পোৰশন আছিল এটো ইয়াৰ লগতে থাকিলে কিন্তু এই যেটো ৰেক্টেংগুলাৰ শেপৰ আছিল সেই ৰেক্টেংগুলাৰ শেপটো আমি ইয়াত আহি এনে ধৰণে সংযোগ কৰি দিলো তো আলটিমেটলি আমি কি দেখিলো যে x স্কয়াৰ প্লাস 6x can be expressed geometrically by this type of one figure এনে ধৰণৰ এটা চিত্ৰত আমি প্ৰকাশ কৰিব পাৰিলো if we look it carefully তেতিয়া দেখিম যে যদিহে এই অঞ্চলটো যেটো অঞ্চল ইয়াতে নাই এই অঞ্চলটো যদি আমি ইয়াতে কেনেবাকি সংযোগ কৰিব পাৰো তেতিয়া হলে ই এটা কি হ'বগৈ যে x + 3 বাহুযুক্ত এটা অন্য এটা স্কয়াৰলৈ পৰিৱৰ্তন হ'ব ভালদৰে লক্ষ্য কৰা ইয়াৰ পৰা x ইয়াৰ পৰা 3 ইয়াৰ পৰা x ইয়াৰ পৰা 3 so it can be a square of sine x + 3 unit okay এতিয়া এই দুখৰ যদি আমি সংযোজন কৰো ইয়াত যদি আমি সংযোজন কৰো যেহেতু ইকুয়ালিটি মেইনটেইন কৰিব লাগিব গতিকে এই দুখৰ যদি ইয়াত আমি এড কৰো তেতিয়া হলে এই অঞ্চলটো একেটা অঞ্চল আমি ইয়াতে সাবট্ৰেক্ট কৰি দিব লাগিব now let me see what is it এটো কি এটো হৈছে যে ইয়াৰ পৰা 3 ইয়াৰ পৰা 3 so this is another square whose side is 3 unit গতিকে এই যেটো ওকে মই ইয়াত ধৰিলো এনে ধৰণে চিত্ৰায়িত কৰি দিছো বুজিবৰ সুবিধাৰ কাৰণে আৰু এই দুখৰ আমি কি কৰিব লাগিব ইয়াতে আমি সাবট্ৰেক্ট কৰি দিব লাগিব ইয়াৰ বাহু দৈৰ্ঘ্য 3 গতিকে এই স্কয়াৰটোৰ এৰিয়া কি হ'ব 3 স্কয়াৰ that is equal to 9
তো আমি অল ইন অল আমি গোটেই বস্তুটো কি দেখিলোগে যে x² + 6x can be expressed as যে এটা কি হল x + 3 হোল স্কয়ার এটা বর্গ কালি মাইনাস 3 স্কয়ার এটা বর্গৰ কালি বিয়োগফল সো এতিয়া আমি চাও যে ইয়াক আমি কি বুলি লিখিব পাৰিম আমি জ্যামিতিক ভাৱে কৰি দেখিলো যে we have x² + 6x equals এই বৰ্গটোৰ কালি that is x + 3 হোল স্কয়াৰ yes or no minus a square root kali that is equals 9. Now let me get back to the original quadratic equation. And the original quadratic equation is this one. So there, since we have the equation is like this, and then our equation to, but again, ami a to 4 c to a to palo a to 4 skanot ami pati din x plus 3 the whole square minus 9. Minus 7 is already there, so this will be like this. এতিয়া কি হ'ব এটো x + 3 the whole square equal to এইটা যদি আমি রাইট হ্যান্ড সাইডে ট্রান্সপোজ কৰিলো আমি 16 পাম now you can see that a is to particular quadratic equation আছিলে তাক আমি জিওমেট্ৰিকেলি কি কৰিব পাৰিলো এটা কমপ্লিটিং স্কয়াৰ কৰিব পাৰিলো ইয়াৰ পিছৰ দেখো আমি অবভিয়াসলি নিজে কৰিব পাৰিম গতিকে আজি আমাৰ এই আলোচনাটোত আমি কি দেখিলো যে কেনেকৈ এটা দ্বিঘাত সমীকৰণ বৰ্গ সম্পূৰ্ণ পদ্ধতিৰে সমাধান কৰিব পাৰি তাৰ ওপৰত আমি এলজেব্ৰিকেলি কেনেকৈ কৰে শিকিলো আৰু জিওমেট্ৰিকেলি কেনেকৈ কৰে আমি